জুলাইত জামুগুৰিহাটৰ ডেকাচুক গাঁৱত বিদ্যুৎপৃষ্ট হৈ এজন যুৱকৰ মৃত্যু হৈছিল আৰু বিদ্যুতৰ তাঁৰত লাগি মৃত্যু হৈছিল দেৱজিৎ নাথৰ। উক্ত স্থানত নিশাই বিদ্যুৎ বিভাগৰ কৰ্মচাৰী জামুগুৰি আৰক্ষীক ঘেৰাও কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছিল প্ৰতিবাদী ৰাইজে। ঘটনাস্থলীত উপস্থিত হোৱা দণ্ডাধীশ তথা নদুৱাৰ ৰাজচক্ৰ বিষয়া আকাশদ্বীপ কাকতিসহ মণ্ডলক উদণ্ডলকে প্ৰহাৰ কৰিছিল আৰু এই ঘটনাক কেন্দ্ৰ কৰি ইতিমধ্যে জামুগুৰি আৰক্ষী থানাত দণ্ডাধীশে এক এজাহাৰ দাখিল কৰিছিল। আৰক্ষীয়ে উক্ত ঘটনাৰ লগত জড়িত দুষ্কৃতিকাৰীৰ বিৰুদ্ধে তদন্ত চলাইছে আৰু মঙ্গলবাৰে জামুগুৰিহাটৰ ডেকাচুকৰ শতাধিক পুৰুষ মহিলা উপস্থিত হয় চতিয়াস্থিত নদুৱাৰ ৰাজচক্ৰ কাৰ্যালয়ত। নদুৱাৰ ৰাজচক্ৰ বিষয়া আকাশদ্বীপ কাকতিক ক্ষমা প্ৰাৰ্থনা জনাবলৈ উপস্থিত শতাধিক ৰাইজ। ইতিপূৰ্বে কাৰ্যালয়ত উপস্থিত থকা চতিয়া সমষ্টিৰ বিধায়কে ৰাইজক উক্ত ঘটনাৰ সম্পৰ্কে গৰিহণা দিছে। তেতিয়াহ'লে আপোনালোকে হয়তো কেছ নিদিয়াকে চলিব। এতিয়া যোৱাকালিতো এফ আই আৰ ৰেজিষ্টাৰ হ'ল, আপোনালোকে যদি যোৱাকালিও মানে ৰাতিপুৱা কৰিলেহেঁতেন তেতিয়াও আজি কেছ উঠাই ল'ব পৰা বা নিদিয়াকৈ থাকিব পাৰিলে। ৰাজচক্ৰ বিষয়া কাকতিয়ে উক্ত ঘটনাৰ গৰিহণা দিয়ে আৰু ৰাইজৰ কাকতি মিনতিত এজাহাৰ উঠাই লোৱাৰ পক্ষৰ পৰা বিৰত থাকে। ইতিমধ্যে গোচৰটো ৰেজিষ্টাৰ হৈ গৈছে আৰু পৰৱৰ্তী সময়ত আদালতত সেই সিদ্ধান্ত হ'ব বুলি স্পষ্ট কৰি দিয়ে। আমি কিবা এটা অপৰাধ কৰিছিলোঁ, অপৰাধটো ক্ষমা কৰিছিলোঁ। মানে ক'ত হৈছিলে অপৰাধটো? আমাৰ জামুগুৰিতে হৈছিলে। আচ্ছা, এতিয়া আমি মানে আমাৰ ডেকাচুক গাঁৱত এটা মানে মাৰপিট সংঘটিত হৈছিলে। আমাৰ গাঁৱৰ এজন বিদ্যুৎ গাঁৱত লাগি মানে ঢুকাইছিলে। ঢুকোৱাত আমি প্ৰশাসন যাওঁতে আমাৰ কিছুমান ল'ৰাই মানে অকণমান বেলেগ বেলেগ জেগাৰ ল'ৰাও আহি পেলাই মাতাল হৈ পেলাই অকণমান অভদ্ৰামী কৰিলে। তাৰ কাৰণে আমি ছাৰ বুলি আহিছোঁ। এতিয়া কি হ'ল? ছাৰক আমি ক্ষমা খুজিছোঁ, ক্ষমা খুজিছোঁ যে আমাক দুইখন গাঁৱৰ মহিলা ৰাইজ আমি আহিছোঁ যে আমাক ক্ষমা কৰক। কেতিয়া সংঘটিত হৈছিলে? সংঘটিত 9 তাৰিখে শনিবাৰ 9 তাৰিখ ৰাতি 8টা বজাত মানে বিদ্যুৎপৃষ্ট হৈ এজন ঢুকাইছিলে। সেইটোকে লৈ পেলাই কেন্দ্ৰ কৰি এটা এতিয়া আপোনালোকে ৰাজচক্ৰ বিষয়াৰ ওচৰলৈ তেওঁ কি সিদ্ধান্ত দিলে? তেখেতে ভালেই দিছে, তেওঁ ভালেই দিছে। আমি তেখেতক ক্ষমা ভিক্ষা খুজিছোঁ। তাৰমানে সেইটো সময়ত মানুহবিলাক খুব আৱেগিক হৈ আছিলে যে কোনোবাই হয়তো তেখেতক একেষাৰ বেয়াকৈ কৈছে যদিও আমি তেওঁক ওচৰত ক্ষমা খুজিছোঁ। তাৰমানে যে আমি ছাৰ আমাৰ ভুলটো আপুনি ক্ষমা কৰক। জানিব পাৰিছোঁ যে বিধায়ক মহোদয় আছিলে, তেখেতকো ক্ষমা খুজিছোঁ। জামুগুৰিহাটৰ পৰা প্ৰাঞ্জল বৰুৱা, ৰিপৰ্ট খাটাং খবৰ।